দেখাত দেখাবলৈছো গাহৰি মেইন গাইজ কি ধুনীয়া গাহৰি কালাৰ হৈছে চক পৰ্ক গাইজ ধুনীয়াকৈ এখন গ্ৰেভি অকণ সানি ল'লোঁ এফালে লাগিছে গাইজ মজা হৈছে নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ তো আজি আকৌ এটা ধুনীয়া ফুড ব্লগ আপোনালোকলৈ লৈ আনিছোঁ য'ত আপোনালোকে খুব কম পইচাত ধুনীয়াকৈ পেট ভৰাই খাব পাৰিব হয় গাইজ আৰু বিশেষকৈ যোনখন হোটেললৈ আহিছোঁ ঠিক আছে সেইখনত আপোনাৰ বিশেষকৈ পৰ্ক ফেমাছ মানে ইমানেই ধুনীয়া তেখেতসকলে পৰ্ক বনাই নহয় মই আপোনালোকৰ মানে মই ক'বলৈ ভাষা নাই তাৰমানে মই ৰিচেণ্টলি ইয়াত আহোঁতে দাদাই মোক ক'লে তুমি এপিচ খাইছ মই এপিচ নে দুপিচ তেখেতৰ পৰা খাই চালোঁ ইমানেই টেষ্ট বনাইছে তো সেইকাৰণে ভাবিলোঁ যে আজি এই হোটেলখনত ধুনীয়াকৈ ভিডিঅ' এটা বনাওঁ তো ঠিক আছে এতিয়া মই আপোনালোকক ধুনীয়াকৈ লোকেশ্যনটো কৈ দিছোঁ তো গাইজ এইফালে দেখিছে এইফালে আপোনাৰ গ'লে চকিডিং পায়গৈ চকিডিং চাৰিআলিটো আৰু এইফালে হৈছে আপোনাৰ আমাৰ মেইন বাছ ষ্টেণ্ডটো ডিব্ৰুগড় যোনটো বাছ ষ্টেণ্ড ঠিক আছে আৰু এইফালে গ'লে আপোনাৰ আমলাপতি ঠিক আছে এইফালে চিংচাপৰি পাৰ হয় আমলাপতি আৰু এই বাছ ষ্টেণ্ড যোনটো বাছ ষ্টেণ্ডৰ অপজিটতে আছে আমাৰ যোনখন হোটেলত মই আজি বনাব আহিছোঁ এইখন হৈছে হোটেল পাটকাই ইয়াতে আজি ধুনীয়াকৈ আজি ফুড ৰিভিউটো কৰিম তো ব'লক আমি ভিডিঅ'লৈ সোমাই যাওঁ তো গাইজ এই দেখিছেনে হোটেলখনৰ ভিতৰত সোমাই আহিলোঁ সোমাই আহিয়ে দেখিছে যে কিমান ধুনীয়াকৈ তেখেতসকলে থৈছে এইফালে জাপিও থৈ দিছে আৰু এইফালে ইমান ধুনীয়াকৈ স্পেচ আছে আৰু এইফালে ধুনীয়াকৈ আপোনালোকে ফেমিলি লৈ আহিলে ধুনীয়াকৈ ইয়াত খাব পাৰিব এইফালে মোৰ লগত আছে ধ্ৰুৱ আৰু এইফালে ধ্ৰুৱ আছে ধ্ৰুৱ কিবা ক'বা কিবা কম মানে গাহৰি খাম আৰু এইফালে মিণ্ডু ঠিক আছে তো এইফালে দেখিছে ধুনীয়াকৈ স্পেচ থৈ দিছে আৰু ইয়াত তো গাইজ এতিয়া ধুনীয়াকৈ মই আপোনালোকক পাকঘৰটো দেখুৱাই দিম এতিয়া পাকঘৰত সোমাই আহিছোঁ আৰু এইফালে দাদা যোনজন অ'নাৰ হোটেলৰ তো দাদা লাগি আছে আৰু এইফালে বৌ লাগি আছে এইফালে ধৰক কি ধুনীয়াকৈ তেখেতে চফাকৈ থৈছে পাকঘৰটো চ' দাদা নমস্কাৰ দেই নমস্কাৰ দাদা আপোনাৰ নামটো ক'বচোন মোৰ নাম শ্ৰী শুভ্ৰকমল চলিহা অ'কে তো এই হোটেলখন আপোনাৰ খোলা কিমান দিন হ'ল এনেইতো হোটেলখন প্ৰায় তোমাৰ 45 বছৰ ওপৰ হ'ল মোৰ দেউতা বিয়া নপতা আগৰ পৰাই হোটেলখন আছে তো এতিয়া যিহেতু দেউতা ঢুকালে তো এতিয়া হোটেলত মই চলাই থাকোঁ আৰু অ'কে তো এতিয়া আপুনি কওকচোন এই হোটেলখনৰ চবতছে কি ফেমাছ চবতছে কোনটো বস্তু খাই ভাল পায় ৰেচিপি ভিতৰত বিশেষকৈ মানুহবিলাকেতো মোৰ হাতৰ গাহৰিটো খাবলৈ আহে মইতো খাই পাইছোঁৱে বাৰু সেইকাৰণে আজি বনাব আহিছোঁ বিশেষকৈ পৰ্কটো ফেমাছ বুলি মানুহে কয় আৰু নাজানো আৰু কি ভাল পায় মই আৰু মোৰ কুক নাই বিশেষকৈ মোৰ হোটেলত কুক নাই মই মোৰ মিছেছে হেল্প কৰে প্লাছ হেল্পাৰ মোৰ আছে কিন্তু বনোৱা মেলা চব মই নিজে কৰোঁ মোৰ কুক নাই আৰু কিজানি সেইটো কাৰণে মই যিখিনি বনাওঁ বিৰাট মন দি বনাওঁ নিজৰ হোটেল যিহেতু আপোনাৰ কি পায় ইয়াত পৰ্কৰ পায় আৰু তাৰ এনে ধৰক আপোনাৰ লোকেল মাছ থাকে চিকেন থাকে পৰ্ক থাকে প্লাছ ডাকো থাকে প্লাছ ৰুটি থাকে সেয়াই আৰু মষ্ট ইম্পৰ্টেণ্ট মানে ভাতটোত বেছি মই গুৰুত্ব দিওঁ আৰু ভাত মাছ মাংস এইকেইটাত বেছি গুৰুত্ব দিওঁ মানে মই আপুনি ভাত এনে ধৰক প্ৰাইচটো কৈ দিয়কচোন প্ৰাইচটো কেনেকৈ লয় প্ৰাইচ মানে ভাতৰ নিৰামিষ ভেজ থালি মোৰ 50 টকা এইফালে আপুনি চাব পাৰে এইটো আইজং চাউলৰ ভাত আইজং চাউল ন আইজং চাউলৰ ভাত আৰু লগতে আপোনাৰ দাইল আছে এইটো মচুৰ দাইল মজা ইয়াত এই বস্তুটো চেঞ্জ হৈ থাকে কেতিয়াবা ধৰক মাটি দাইল থাকে কেতিয়াবা বুটৰ দাইল থাকে আজি ধৰক মটৰ আছে তাৰপিছত এইটো হ'ল আপোনাৰ ভাজি মোৰ কেইবাবিধো এইটো হ'ল বন্ধাকবি ভাজি এইটো বন্ধাকবি ভাজি এইটো হ'ল আপোনাৰ আলু ভাজি এইটো আলু ভাজি তাৰপিছত এইটো হ'ল আপোনাৰ মূলা ভাজি মূলা এইটো উলিয়াই আনিলে গম পাব এইটো হ'ল মূলা শাক মিক্স এইটো হ'ল তোমাৰ সৰিয়হ শাক মজা এইটো হ'ল তোমাৰ বিলাহী চাটনি এইটো মোৰ বিশেষকৈ বিলাহী চাটনি মোৰ ফেভৰেট হয় সেইকাৰণে আপোনাক ভালকৈ দেখুৱাইছে দেখিছে না গাইজ বিলাহী চাটনি এইটো বিলাহী চাটনি আৰু এইটো গ্ৰীণ চাটনি অ'কে এইফালে এতিয়া বিশেষকৈ মাংস দেখুৱাব লৈছে এইটো চিকেন চিকেনৰ কালাৰটো চব গাইজ কি ধুনীয়া হৈছে ড্ৰাই হৈছে বঢ়িয়া আপোনালোকক দেখুৱাব লৈছোঁ গাহৰি মেইন গাইজ কি ধুনীয়া গাহৰি কালাৰ হৈছে চব পৰ্ক গাইজ ভাই অতি লোভনীয় দেই এইটো পৰ্ক মজা তো এতিয়া আপোনালোকে যদি মাংস ভাতে খাব ল'লে আপোনাক 100 টকাত পেট ভৰাই মাংস ভাত 100 টকাত আপোনাৰ 50 টকা গাহৰি বাটি চিষ্টেম আৰু প্লাছ 50 টকাত নিৰামিষ ভাত দাইল লগতে গোটেইকেইটা আইটেম দি মানে শ্বৰ্ট ফৰ্মত ক'ব গ'লে 100 টকাত তুমি মাংস ভাতে
ধুনীয়াকৈ পেট ভৰাই খাব পাৰি ধুনীয়াকৈ পেট ভৰাই খাব পাৰি অ'কে মজা মজা থেংক ইউ দেই দাদা এতিয়া আপোনাৰ হাতে খাই চাম তেতিয়াহ'লে নিশ্চয় নিশ্চয় তো গাইজ বিশেষকৈ দাদাক প্ৰশ্নখিনি সুধিলোঁ দাদাই ধুনীয়াকৈ উত্তৰ দিলে ভাল লাগিছে বিশেষকৈ এই কনচেপ্টটো ভাল লাগিছে দাদা নিজেই হোটেলৰ অ'নাৰ হয় আৰু অ'নাৰে নিজে কুক কৰে তেখেতে নিজে চব খাদ্যবিলাক বনায় আৰু লগতে তেখেতৰ বৌ থাকে ঠিক আছে তেখেত দুইজনে মিলি কিনে ধুনীয়াকৈ গাহৰি মাংস হওক ব্ৰইলাৰ হওক যি তেখেতসকলে বনাইছে নিজে বনাইছে কোনো ধৰণৰ কাৰিকৰ তেনেকৈ ইউজ কৰা নাই সেই বস্তুটো বহুত ভাল লাগিছে তো এতিয়া ধুনীয়াকৈ দাদাহঁতেতো কেনেকুৱা বনাইছে এতিয়া ধুনীয়াকৈ টেষ্ট কৰোঁ আৰু আপোনালোকক কৈ আছোঁ তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক ভাল পাব তো গাইছ এয়া আমাৰ খানা ৰেডি হৈ গ'ল তো দেখিছে এইফালে ভাত এইফালে নৰ্মেল চাটনি এটা এইফালে বিলাহী চাটনি এইফালে বন্ধাকবি এইফালে আলু ভাজি এইফালে হ'ল আপোনাৰ এইটো সৰিয়হ শাক তো এইফালে দেখিছে সৰিয়হ শাক তো এইফালে দাইল এইফালে পৰ্ক কাৰী এইফালে চিকেন কাৰী তো এইফালে হৈছে মটৰ ঠিক আছে তো এইখন ধুনীয়াকৈ আমি খাওঁ এতিয়া তো গাইছ এইফালে দেখিছে ধুনীয়াকৈ আমাৰ খানা ৰেডি হৈ গ'ল ঠিক আছে তো এতিয়া মই ফাৰ্ষ্ট যিহেতু খাব ল'ম বিশেষকৈ মই ইয়াত যিহেতু ৰিচেণ্টলি আহোঁতে পৰ্ক খাইছিলোঁ বিৰাট ধুনীয়া হৈছে সেইকাৰণে মই আজি দাইল নলওঁ ডাইৰেক্ট মই পৰ্কেদি ষ্টাৰ্ট কৰিম দেই তেনেকৈ পৰ্কেদি ষ্টাৰ্ট কৰোঁ আৰু দেখিছে চাউলকেইটা ইমান ধুনীয়া হৈছে এটা চাউল মজা লাগিছে তো এতিয়া ধুনীয়াকৈ পৰ্ক কাৰীটো তো মই ফাৰ্ষ্ট এতিয়া পৰ্কেদি খাই চাওঁ পৰ্কৰ যোনটো কাৰী প্ৰথম বাইক বহুত ধুনীয়া হৈছে ঠিক আছে বহুত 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 ধুনীয়া হৈছে ইয়াত তেখেতে মছলা মানুহে ভাবিব যে মছলা বহুত দিছে কিন্তু দেখিছে চাগে মছলা সিমান নাই ঠিক আছে মানে দেখিলে মানে ভাবিব যে মছলা বহুত আছে কিন্তু একচুৱেলি ক'ব গ'লে মছলা সিমান নাই আৰু বিশেষকৈ নহৰু আদাৰ যোনটো পেষ্টটো সেইটো পাইছোঁৱেই ইয়াত আপোনাৰ কি ইউজ কৰিছে মই এইটো কৈ দিছোঁ কাষ্টৰী মিঠি যোনটো আছে যোনটো ভাল টেষ্ট লাগে সেইটো ইউজ কৰিছে আৰু কাশ্মীৰী যোনটো চিলিটো আছে সেইটো ইউজ কৰিছে আৰু বেছি সিমান জ্বলাও নাই ধুনীয়াকৈ আপুনি নৰ্মেলি ধুনীয়াকৈ খাব পাৰিব বহুত ধুনীয়া হৈছে গাইছ বহুত ধুনীয়া হৈছে আৰু এতিয়া মই পৰ্ক পিচ দেখিছে মুখত দিয়াৰ লগে লগে গাইছ গলি গৈছে ইমানেই ছফ্ট হৈছে মই ৰিচেণ্টলি এতিয়া দাদাহঁতৰ ইয়াত হোটেলত যেতিয়া কথা পাতিব আহিছোঁ দাদাই মোক খালি ক'লে যে তুমি ইয়াৰ এপিচ দিছোঁ তুমি খাইছ ইমানেই টেষ্ট বনাইছে আৰু সেই ফ্লেভাৰটো এতিয়াও পাইছোঁ মই আৰু এটা ইয়াত বস্তু দিছে যোনটো ইউনিক পাইছোঁ যোনটো ষ্ট্ৰবেৰী এটা আমি যেনেকৈ ধৰক ষ্ট্ৰবেৰী খাওঁ যে সেই ষ্ট্ৰবেৰী ফ্লেভাৰটো ইয়াত পাইছোঁ কিন্তু সেইটো দাদাই দিছে নাই দিয়া নাজানো কিন্তু সেই ষ্ট্ৰবেৰী টেষ্টটো পাইছোঁ গোটাই মজা হৈছে এতিয়া ছেকেণ্ড খাব লৈছোঁ দাইল ঠিক আছে তো দাইলটো দেখিছে কি ধুনীয়া হৈছে তো দাইল মই সাধাৰণতে দাইল প্ৰথমত খাওঁ কিন্তু আজি মই প্ৰথমত পৰ্ক খালোঁ কাৰণ বিশেষকৈ পৰ্কৰ যোনটো টেষ্টটো বহুত ধুনীয়া হৈছে আৰু এবাৰ মই আপোনাক কৈছোঁ বহুত ধুনীয়া হৈছে আপোনালোকে আহিলে কিন্তু পৰ্ক নোখোৱাকৈ নাথাকিব মজা হৈছে এতিয়া দাইল দাইলটো নৰ্মেলি হৈছে আমাৰ ঘৰত যেনেকুৱা বনোৱা হয় নৰ্মেলি হৈছে ঠিক ঠাক মজা তো এইফালে চাটনি অকণ লৈছোঁ ভাল হৈছে আৰু এইফালে বিলাহী চাটনি বিলাহী চাটনিটো মজা হৈছে আল্টিমেট হৈছে ধুনীয়া টেষ্ট এটা পাইছোঁ হালকা চা জ্বলা এটা আছে অলপ যিহেতু বিলাহী চাটনি যিহেতু অলপ চেনি দিছে অলপ চেনি দিছে তেখেতে অলপ মিঠা মিঠাও পাইছোঁ মজা আৰু এইফালে আলু ভাজি আৰু এইফালে সৰিয়হ শাক নৰ্মেলিয়ে হৈছে থলুৱা আমাৰ গাঁৱৰ ঘৰত হওক বা নিজৰ ঘৰত যেনেকৈ বনোৱা হয় তেনেকুৱাই আৰু এইফালে বন্ধাকবি ভাজি তো এইফালে লাগিছে গাইছ এবাৰ চিকেন যোনটো ড্ৰাই দেখিছেনে খাব লৈছোঁ ইমান ধুনীয়া কালাৰ হৈছে গাইছ মজা লাগিছে তো এতিয়া মই ইয়াৰ অকণমান পাৰিলে গ্ৰেভি অকণ লৈ লওঁ গ্ৰেভি বুলিবলৈ নাই মানে ড্ৰাই হৈছে যিহেতু তথাপিতো মজা
তাত ধুনীয়াকৈ অকণ গ্ৰেভি অকণ সানি ল'লোঁ এফালে লাগিছে গাইছ ঐ মজা হৈছে গাইছ চুমে চৰি দেই ইমান ধুনীয়া হৈছে নহয় বিশেষকৈ পৰ্কতকৈ মই এইটো বেছি ভাল পাইছোঁ এতিয়া মজা গাইছ বহুত মজা হৈছে হালকা আছে জ্বলা এটা পাইছোঁ আৰু যিহেতু কাষ্টৰি মিট দিছে আৰু টেষ্টটো ভাল ওলাইছে আৰু নহৰু আদাৰ যোনটো পেষ্টটো সেইটো ভাল হৈছে ধুনীয়াকৈ ওলাইছে ধনিয়া দিছে তেখেতে ভাল লাগিছে আৰু ৰেড চিলি যোনটো দিছে কাশ্মীৰ যোনটো ৰেড চিলি তো সেইটো দিছে পাউডাৰটো ভাল লাগিছে আৰু আপোনালোকে ভাবিব যে মছলা বহুত আছে গাইছ কিন্তু মছলা নহয় নহৰু আদাৰ পেষ্টটো বেছি ওলাইছে তো সেইকাৰণে আৰু মজা আছে গাইছ মজা তো এতিয়া আৰু একবাৰ লৈ লওঁ এবাৰ পিস্তা মজা বহুত সুন্দৰ হৈছে বহুত সুন্দৰ হৈছে তো গাইছ ইয়াত দেখিছে ধুনীয়াকৈ আমি খাই আছোঁ আৰু বিশেষকৈ এই হোটেলত আহিলে আপোনালোকে প্লিজ মই ৰেকমেণ্ড কৰোঁ যে গাহৰিটো খাব আৰু চিকেনটো খাব 10ৰ ভিতৰত 10 পাইছে সঁচা কথা কৈছোঁ দুইটাই 10ৰ ভিতৰত 10 ঠিক আছে ইমানেই পাৰফেক্ট হৈছে ইমানেই ধুনীয়া হৈছে ইমানেই টেষ্ট হৈছে তো এতিয়া ধুনীয়াকৈ আমি থালিখিনি খতম কৰি লওঁ আপোনালোকক লগ পাই আছোঁ তো গাইছ ধুনীয়াকৈ আমাৰ খোৱা বোৱা হৈ গ'ল আৰু বহুত ধুনীয়া বনাইছে মই বিশেষকৈ আপোনালোকে যদি ইয়াত আহে আপোনালোকে প্লিজ পৰ্কটো ট্ৰাই কৰিব চিকেনটো ট্ৰাই কৰিব কোনো তেনেকৈ মছলা পাতি তেনেকৈ ইউজ কৰা নাই ঠিক আছে ইমানেই ধুনীয়া বনাইছে তো বিশেষকৈ এতিয়া মই আৰু এটা আপোনালোকক কথা কওঁ যে মই যেতিয়া হোটেলখনৰ পৰা সোমাওঁতে তো মই এইফালে দেখিছোঁ মিচিং সম্প্ৰদায়সকলৰ চোলা মাফলা ধুনীয়াকৈ দেখিছোঁ তো এতিয়া এই মানে এই কাপোৰবিলাক কিহৰ কাৰণে ইয়াত থৈছে মই বৌকে সুধিম বৌ নমস্কাৰ দেই নমস্কাৰ তো আপুনি কওকচোন এই কাপোৰবোৰ দেখিছোঁ যে তাৰ কিবা ৰাজ মানে এইবোৰ আমাৰ ট্ৰেডিশ্যনেল মিচিং সম্প্ৰদায়ৰ মাফলাৰ হয় আৰু এইটো আপোনাৰ মছলা হয় মিচিঙৰ অ'কে আৰু এৰীৰ হয় এইটো অ'কে এই দোকান এৰী হয় অ'কে আৰু আপোনালোকে যদি বিচাৰে এই পাটকাই হোটেলত আপোনালোকে মিচিং মেখেলা চাদৰো পোৱা যাব অ'কে আৰু লাহে ধীৰে এইবোৰো মই গোটাবলৈ চেষ্টা কৰি আছোঁ কিন্তু এতিয়া এইবোৰ মানে অলপ গোটাই থৈছোঁ আৰু অলপ চলপকৈ মানে থৈছে আৰু ন নে ডাঙৰ আমাৰ চাইজৰ ফাৰ্মলে পোৱা যাব এইবোৰ অৰ্ডাৰ কৰা হ'ল অলৰেডি কেতিয়াবা এনে থ'ম বুলি ভাবিছে এসপ্তাহৰ ভিতৰতে হৈ যাব আৰু এসপ্তাহমান যাব ন তো আপোনালোকে যদি ইয়াত আহে ধুনীয়াকৈ বাইদেৱে কৈছে ধুনীয়াকৈ মেখেলা চাদৰৰ পৰা চাৰ্ট জেন্টছৰ চাৰ্টৰ পৰা এনেকুৱা ধুনীয়া মাফলা তো ধুনীয়াকৈ পাই যাব আপোনালোকে তো সেয়ে যিহেতু আজি যদি ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকৈ বজাব নাপাহৰিব তো আজি এনেকুৱা ভিডিঅ'ত ধুনীয়া আনি থাকিম আপোনালোকে তো আজিলৈ বাই